গাইজ, বিষ্ণুজি চেনেললৈ আপোনাক পুনৰ স্বাগতম জনাইছোঁ। মই আজি এটা বনাম, কাগজৰ গীটাৰ কেনেকৈ বনাব লাগে দেখুৱাম আপোনালোকে। প্ৰথমতে কি কি লাগে বস্তু মই আগত দেখুৱাই দিছোঁ আপোনালোকক। প্ৰথমতে লাগিব আপোনাৰ এনেকুৱা দুখন লাগিব প্ৰথমত, তাৰপিছত এনেকুৱা লাগিব, তাৰপিছত এটা আঠা লাগিব, এখন কেঁচি লাগিব আৰু এখন চাকু লাগিব। চাই থাকক ভিডিঅ'টো মই কেনেকৈ বনাওঁ। দেখিবলৈ পাইছে মই কেনেকৈ ফেব্ৰিকৰ আঠা দি পেলাই এনেকৈ ছাইডটো এনেকৈ লগাই দিছোঁ, এনেকৈ আৰু এইকণো লগাবলৈ আছে। তাৰপিছত আপোনাৰ এইখন ইয়াত লগোৱা হ'ব এনেকৈ, তাৰপিছত গীটাৰটো বনাম। চাই থাকক ভিডিঅ'টো। কেনেকুৱা পালে মোক কমেণ্ট কৰি জনাব আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব।